পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম আৰু মোৰ ভিডিঅ' চোৱাৰ বাবে সকলোলৈ আন্তৰিক ধন্যবাদ। মই আজি আলোচনা কৰিম, আপোনালোকে নিশ্চয় ডিসপ্লেত দেখি আছে যে এটা কেঁচুৱা বা শিশুৰ কি কৰিলে এটা কেঁচুৱা বা শিশু স্বাস্থ্য ভালে থাকিব আৰু ওজন বয়স অনুপাতে ওজন বাঢ়িব আৰু কোনো বেমাৰ নহব। মই বিতংভাৱে আলোচনা কৰিম। প্ৰথমৰ পৰা শেষলৈকে কোনো স্কিপ নকৰাকৈ ভিডিঅ'টো চাব, তেতিয়াহ'লে এটা কেঁচুৱা বা শিশুৰ স্বাস্থ্য কেনেকৈ ভালে ৰাখিব পাৰিব আৰু বয়স অনুপাতে ওজন বাঢ়িব, গোটেইখিনি বুজি পাব আৰু গম পাব। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে আপোনালোকৰ বন্ধু বান্ধৱ সকললৈ, পৰিয়াললৈ আৰু আপোনালোকৰ ফেচবুকৰ ফ্ৰেণ্ড সাৰ্কললৈ, ফেচবুক, ইনষ্টাগ্ৰাম আৰু হোৱাটছআপত শ্বেয়াৰ কৰিব। আৰু যদি নতুন হয় তেনেহ'লে সাবস্ক্ৰাইব কৰিব আৰু বেল বটন টিপি দিব, তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। এতিয়া মূল কথালৈ আহোঁ। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনচিয়েল ডাক ট্ৰেইনাৰ। মাত্ৰ 3টা কথা মানি চলিলে চাব আপোনাৰ শিশুটো, আপোনাৰ কেঁচুৱাটোৰ কোনো বেমাৰ নহয়, স্বাস্থ্য ভালে থাকিব, সুস্থ থাকিব। 1 নম্বৰ, জন্মৰ পৰা 6 মাহলৈকে কেৱল মাত্ৰ মাকৰ গাখীৰ খুৱাব, বেলেগ কোনো শিশু খাদ্য নিদিব। 2 নম্বৰ, মাকে কিছুমান কথা মানি চলিব লাগিব। 3 নম্বৰ, আপোনালোকে নিশ্চয় ডিসপ্লেত দেখি আছে বনিছন ড্ৰপ বা বনিছন চিৰাপ, এইটো খুৱাব পাৰিব। এই 3টা কথা মই বিতংভাৱে কৈ আছো। প্ৰথম কথা হ'ল, এটা কেঁচুৱা বা শিশুক প্ৰথমৰ পৰা একেবাৰে 2 বছৰ বা 25 মাহ, 24 মাহ, 30 মাহলৈকে নিয়মীয়াকৈ গাখীৰ খুৱাব। কিন্তু শূন্য বয়সৰ পৰা অৰ্থাৎ জন্মৰ পৰা 6 মাহলৈকে কেৱল মাত্ৰ মাকৰ গাখীৰ খুৱাব। কাৰণ মাকৰ গাখীৰত ভিটামিন আছে, প্ৰটিন আছে, কাৰ্বহাইড্ৰেট আছে, আইৰণ আছে, কেলছিয়াম আছে। এটা কেঁচুৱাৰ কাৰণে যিমানখিনি ভিটামিন লাগে মাকৰ গাখীৰত আছে। আৰু প্ৰথম জন্মৰ হোৱাৰ পৰা 3 দিনলৈকে যি হালধীয়া ৰঙৰ গাখীৰ ওলায়, সেই গাখীৰ কলাষ্ট্ৰম বুলি কোৱা হয়। আৰু এই কলাষ্ট্ৰমে এটা কেঁচুৱা বা শিশুৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াই দিয়ে, অৰ্থাৎ ইমিউনিটি শক্তি বঢ়াই দিয়ে। যি ইমিউনিটি শক্তি বঢ়োৱাৰ লগে লগে ভাইৰাছজনিত বেমাৰ, বেক্টেৰিয়াজনিত বেমাৰৰ পৰা হাত সাৰিব পাৰিব। অৰ্থাৎ এটা কেঁচুৱা সঘনাই জ্বৰ হোৱা, চৰ্দি হোৱা, কাহ হোৱা, তাৰপিছত পায়খানা পাতল হোৱা, পায়খানাৰ ডাঠ হোৱা, স্কিনৰ বেমাৰ হোৱা আদি কৰি বেমাৰৰ পৰা পৰিত্ৰাণ পাব, অৰ্থাৎ বেমাৰ নহব যদি ৰোগ প্ৰতিৰোধ ক্ষমতা এই কেঁচুৱাটোত থাকে। আৰু সেই কেঁচুৱাটোৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়াই দিবৰ কাৰণে প্ৰথমৰ পৰা শেষলৈকে কেঁচুৱাটোক 6 মাহলৈকে কেৱল মাত্ৰ মাকৰ গাখীৰ খুৱাব। আৰু মাকৰ গাখীৰত নেচাৰেল হয় আৰু মাকৰ গাখীৰ এটা কেঁচুৱাৰ কাৰণে খোৱাটো অতি সহজ, কোনো পইচা নালাগে, যিকোনো সময়ত খুৱাব পাৰিব, কোনো সময়ৰ কথা নাই। কিন্তু আৰ্টিফিচিয়েল যিটো শিশু খাদ্য আছে সেইবিলাক প্ৰচেছিং আৰু প্ৰিজাৰ্ভেটিভ কৰা থাকে, কেমিকেল দিয়া থাকে, সেইবিলাক নোখোৱাই ভাল। যিহেতু আৰ্টিফিচিয়েল, তেতিয়াহ'লে এই আৰ্টিফিচিয়েল হোৱাৰ কাৰণে পাৰ্শ্ব প্ৰতিক্ৰিয়া থাকিব নিশ্চয়। সেয়ে মাকৰ গাখীৰ খুৱাব। 2 নম্বৰ, মই যিটো কথা কৈছো যে এটা কেঁচুৱা মাকৰ গাখীৰ কেতিয়াবা নাপায় বা কম হয়, কাৰণ হ'ল মাকে পুষ্টিকৰ খাদ্য নাখায় বা মাক অসুস্থ থাকে। যদি মাকৰ কোনো বেমাৰ নাথাকে তেনেহ'লে ফল মূল বেছিকৈ খাব, তাৰপিছত মাছ মাংস বেছিকৈ খাব, শাক পাচলি বেছিকৈ খাব, পানী বেছিকৈ খাব। তেতিয়াহ'লে দেখিব এটা কেঁচুৱাৰ কাৰণে মাকৰ শৰীৰত সুস্থ থাকিব আৰু এই ফল মূল খাদ্য পুষ্টিকৰ হোৱাৰ কাৰণে পৰ্যাপ্ত হিচাপে গাখীৰ মাকৰ হৈ যাব আৰু শিশুৰ কাৰণে পৰ্যাপ্ত হৈ যাব, কোনো কথা নাই। যদি স্তনত কিবা বেমাৰ হয় তেনেহ'লে এজন শিশু বিশেষজ্ঞৰ ওচৰত আলোচনা কৰি এই শিশু খাদ্য কেঁচুৱাটোক খুৱাব। আৰু মাকৰ যদি গাখীৰ পৰ্যাপ্ত নহয়, এজন চিকিৎসকৰ পৰামৰ্শ কৰি মাকক ঔষধ খুৱাব, তেতিয়াহ'লে পৰ্যাপ্ত গাখীৰ হৈ যাব। আপোনালোকে নিজে নিজে বজাৰৰ পৰা কিছুমান শিশু খাদ্য আছে যিটো ফুড সাপ্লিমেণ্ট হিচাপে দিয়া হয়, চটি ফুড, বাৰ্লি, চাগু, এইবিলাক খুৱাব। 3 নম্বৰ, যিটো কেঁচুৱা দেখা যায় কান্দি থাকে, বমি হয়, তাৰপিছত পেট ফুলা ফুলা থাকে, তাৰপিছত এই পেটটো এনেকুৱা লাগে যে ফাটি যাব, এনেকৈ ডাঠ হৈ যায়,
সেইবিলাকৰ কাৰণে মই যেটো আপোনালোকক বনিছন ড্ৰপৰ কথা কৈছো সিৰাপৰ কথা কৈছো সেই সিৰাপটো খালে এই অসুবিধাৰ পৰা পৰিত্ৰাণ পাব এতিয়া এই বনিছন সিৰাপ বা দৰৱ উপকাৰিতা কি মই কৈ আছো আপোনালোকে নিশ্চয় ডিসপ্লে দেখি আছে বনিছন সিরাপ ডাইজেস্টিভ টনিক হয় একেবারে জন্মৰ পৰা নিউব্ৰন অৰ্থাৎ জন্মৰ পৰা খুৱাব পাৰিব আৰু এই বনিছন যদি এই বাচ্চাৰ পেট ফুলে ডাইজেস্ট নহয় অৰ্থাৎ হজম নহয় বা পেটটো এনেকুৱা লাগে ফুলা ফুলা বা পেটটো ডাঠ হৈ গৈছে তেতিয়াও এই বনিছন খুৱাব পাৰিব মাকৰ গাখীৰ খোৱাৰ পিছত বমি হৈ যায় তেতিয়াও এই বনিছন ড্ৰপ খুৱাব পাৰিব বা সিৰাপ খুৱাব পাৰিব তাৰ পিছত কেতিয়াবা পাতলা পায়খানা হৈ যায় অৰ্থাৎ ডায়েৰিয়াৰ নিচিনা তেতিয়াও বনিছন সিৰাপ খুৱাব পাৰিব তাৰ পিছত কনষ্টিপেশন অৰ্থাৎ পায়খানাৰ যদি ডাঠ হৈ যায় তেতিয়াও এই বনিছন সিৰাপ বা ড্ৰপ খুৱাব পাৰিব কোনো পাৰ্শ্ব প্ৰতিক্ৰিয়া নাই আৰু আপোনালোকক ডিসপ্লেত মই দেখুৱাই আছো ইয়াত কি লিখা আছে আপোনালোকক মই দেখুৱাই আছো ইয়াত লিখিছে প্ৰমোট এপেটাইট অৰ্থাৎ খোৱাৰ ৰুচি বঢ়াই দিয়ে তাৰ পিছত ইমপ্ৰুভ ডাইজেশন অৰ্থাৎ হজম কৰাৰ শক্তি বঢ়াই দিয়ে আৰু হজম কৰাৰ শক্তি বৃদ্ধি কৰি দিয়ে তাৰ পিছত প্ৰিভেন্টস কলিকি পেইন যেটো পেটৰ বিষ কৰে অৰ্থাৎ কান্দি থাকে কেঁচুৱাই ক'ব নোৱাৰে কিন্তু কান্দি থাকে আৰু পেটটো ফুলা যদি থাকে ডাঠ হৈ যায় তেতিয়াও গম পোৱা যায় যে পেটত বিষাই আছে সেই কাৰণে কান্দিছে এই বনিছন ড্ৰপ বা সিৰাপ খালে কেঁচুৱাই নাকান্দিব আৰু পেটৰ অকমান বিষ থাকিলেও কমি যাব আৰু বিষ নহব তাৰ পিছত সাপোৰ্টস হেলথি গ্ৰোথ অৰ্থাৎ স্বাস্থ্যটো ভালে ৰাখিব সুস্থ ৰাখিব আৰু হেলথি কৰি ৰাখিব তাৰ পিছত আপোনালোকে নিশ্চয় ডিসপ্লে দেখি আছে ৰেগুলাৰ ইউজ অফ বনিছন মেইনটেইনস ওভাৰঅল হেলথ এণ্ড ওয়েল বিংস ইন ইনফেন্ট এণ্ড চিলড্ৰেন অৰ্থাৎ কেঁচুৱা বা শিশু সুস্থ ৰাখিব হেলথটো অৰ্থাৎ স্বাস্থ্যটো ভালে ৰাখিব এক কথাত গলে এই বনিছন সিৰাপে বা ড্ৰপে ওজনটো বঢ়াই দিব গেইন বয়স অনুপাতে ওজনটো বাঢ়িব স্বাস্থ্য ভালে ৰাখিব আৰু বেমাৰ নহব অৰ্থাৎ জ্বৰ চৰ্দি কাহ এইবিলাক নহব কাৰণ মাকৰ গাখীৰ যেতিয়া খাব আৰু সেই গাখীৰত ইমিউনিটি শক্তি থাকিব আৰু সেই ইমিউনিটি শক্তি এইবিলাক বেমাৰৰ পৰা আপোনাৰ কেঁচুৱাটোক বচাব নিশ্চয় বুজি পাইছে এতিয়া এই বনিছন ড্ৰপ আৰু সিৰাপ কেনেকৈ খাব লাগে তাৰ ডোজটো কেনেকুৱা আপোনালোকে ডিসপ্লেত মই দেখুৱাইছো ডোজটো তথাপি মই কৈ আছো 0 বয়সৰ পৰা 1 মাহলৈকে বনিছন ড্ৰপ খুৱাব পাৰিব 5 পৰা 10 ফুটাকৈ ডেইলি 3 বাৰ তাৰ পিছত 1 মাহৰ পৰা 6 মাহৰ ভিতৰত 10 পৰা 20 ফুটা কৰি ডেইলি 3 বাৰ পাব পাৰিব আৰু সিৰাপটো 0 বয়সৰ পৰা অৰ্থাৎ জন্মৰ পৰাও খুৱাব পাৰিব কিন্তু সিৰাপটো বেছি খুৱাব লাগিব অকমান বেছি কোৱান্টিটি হৈ যাব যাৰ কাৰণে কেঁচুৱাৰ কাৰণে অসুবিধা হ'ব পাৰে সেই 1 মাহৰ পৰা 3 মাহলৈকে ড্ৰপটো খোৱাটো ভাল আৰু 3 মাহৰ পৰা বনিছন সিৰাপ খুৱাব পাৰিব 2.5 ml ৰ পৰা 5 ml লৈকে ডেইলি 3 বাৰ কৈ খুৱাব পাৰিব আৰু ইয়াত এটা কথা কওঁ যিবিলাক শিশুৰ মাকৰ গাখীৰ খোৱাৰ পিছত বমি হৈ যায় সেইবিলাক শিশু যদি বনিছন খোৱাৰ 15-20 মিনিট আগত খোৱা দিয়া যায় তেনেহলে দেখা যায় এই বমিৰ পৰাও ভাল ফল পোৱা যায় বমিও নহব আৰু ডাইজেস্ট হ'ব এইখিনি কথা আৰু এই ডোজ বনিছনৰ এজন চিকিৎসকৰ ওচৰত পৰামৰ্শ কৰি যদি খুৱায় তেনেহলে ডোজটো ইফাল সিফাল হ'ব পাৰে বা এই বনিছন খোৱাৰ পিছতো যদি কান্দি থাকে বা পেটটো ফুলি যায় বা পায়খানা নহয় বা পায়খানা পাতল হয় তেনেহলে এজন শিশু বিশেষজ্ঞক দেখুৱা অতি দৰকাৰী অতি প্ৰয়োজন নিশ্চয় বুজি পাইছে যদি মোৰ ভিডিও ভাল লাগে তেনেহলে শেয়াৰ কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু যদি নতুন হয় তেনেহলে সাবস্ক্ৰাইব কৰিব আৰু বেল বটন টিপি দিব তেতিয়াহলে নতুন ভিডিও আপলোড কৰিলে সোনকালে পাই যাব সকলো ভালে থাকক ধন্যবাদ